মই আছি তেমজেন আৰু আজি লাভ ভিডিঅ'টো ইউটিউব চেনেলখিনি ভেৰিফাই কৰোঁ আৰু এইটো ভেৰিফাই কৰিলেহে মোক থাম্বনেইল বিলাক লগাবলৈ পাৰিব তো এইটো লাগে দেখাই দিব তো আপুনি মই লাইক চেনেল দি নতুন আছিলে তো ছাবস্ক্রাইব কৰি দিবি আৰু বেল আইকন কৰিবি প্ৰেছ কৰি দিবি এনে হ'লে মই নতুন ভিডিঅ' হ'লে টাইম দি আপুনি কি ফাৰ্ষ্ট পঞ্চি যাব আৰু মই এতিয়া মোবাইল স্ক্ৰীন দি লৈ যাব তো আপুনি ভিডিঅ' ইনডাক্ট চাই থাকিবি তো মই এতিয়া ক্ৰোম ব্ৰাউজাৰ দি লৈ যাব আৰু ইয়াতে ছাৰ্চ কৰি দিব মোকান youtube.com এনেকুৱা খুলি নাই আহিব তো ইয়াতে ট্ৰেডত দি দাপাৰি নাই আৰু ডেস্কটপ চাইট খুলি দিব ইয়াতে খুলিছোঁ তো কম্পিউটাৰ নিচিনা খুলি যাব তো মই ইয়াতে দেখাই দিব ইয়াতে ডেস্কটপ চাইট অন আছে তো ইয়াতে ৰাইট টপ পালি মহিলা লোকো দেখি আছে তো ইয়াতে ক্লিক কৰি দিব আৰু ইয়াতে ইয়ৰ চেনেল আহি আছে তো ইয়াতে ক্লিক কৰি দিব আৰু ইয়াতে কাষ্টমাইজ চেনেল ইয়াতে ক্লিক কৰি দিব আৰু ইয়াতে ৰাইট পালে ছিটিং লা চাইম্বল এটা দেখি আছে ইয়াতে ক্লিক কৰি দিব তো ইয়াতে এনেকুৱা খুলি কিনে আহিব তো ইয়াতে মোকান মই জুম কৰি দেখাই দিব ইয়াতে একাউণ্ট ছিটিং আহিব ইয়াতে একাউণ্ট ছিটিং দি ক্লিক কৰি দিব তো ইয়াতে আৰু এনেকুৱা খুলি নাহিব তো ইয়াতে লেফ্ট পালে যাব চাই পালে ইয়াতে একাউণ্ট লিখি না থাকিব তো একাউণ্ট দি ক্লিক কৰি দিব তো ইয়াতে এনেকুৱা খুলি নাহিব ইণ্টাৰফেচ তো চেনেল ষ্টেটাছ ইন ফিউচাৰ্ছ তো ইয়াতে ক্লিক কৰি দিব তো ইয়াতে এনেকুৱা খুলি নাহিব তো ইয়াতে মই মহিলা চেনেলটো ভেৰিফাই কৰি কিনা আছে তো পাৰ্টনাৰ ভেৰিফাই আহি আছে তো ইয়াতে ইয়াতে বি কাষ্টম থাম্বনেইলটো এনেবল আছে মহিলা থাম্বনেইলটো তো ইয়াতে এইটো কেনেকৈ ভেৰিফাই কৰিব বুলি এইটো জেগাতে আপোনাৰ চেনেল নাম নিচে দে ভেৰিফাই আহিবতো আপুনি কাংগে আপুনি ভেৰিফাই কৰা নাই বুলি তো ভেৰিফাই দি ক্লিক কৰি দিবি এইটো বিজিতে এনেকুৱা লা পেজ খুলি নাহিব তো কাণ্ট্ৰি চালেক্ট কৰিব এইটো বিজিতে আৰু টেক্স মি দি ক্লিক কৰি দিবি ছেকেণ্ড ৱালা এইটো বিজিতে ফোন নম্বৰ হালি দিবি এইটো বিজিতে ছাবমিট কৰি দিবি এইটো ছাবমিট কৰা বিজিতে অ'টিপি এটা আহিব তো এইটো অ'টিপি হালি কিনে এইটো বি ছাবমিট কৰি দিবি এইটো বিজিতে এইটো পাৰ্টনাৰ ভেৰিফাইডো হৈ যাব এইটো এনেবল হৈ যাব তো ইয়াতে ইয়াতেতো কাষ্টম কাষ্টম থাম্বনেইলটো ইয়াতে এনেকুৱা এনেকুৱা লা টাইপ আহিব এলিজিবল এনেবল এনেকুৱা কৰি না তো ইয়াতে আপুনি এইটো কৰি দিয়া পিছতে আৰু এনেকুৱা নাহি থাকিব কাষ্টম থাম্বনেইলছটো তো ইয়াতে আৰু মোকান একবাৰ ৰিফ্ৰেছ কৰি দিব এনেকুৱা ওপৰ বালিব নিচি এনেকুৱা টানি কিনা আনিছে বুলিতো এইটো পিছতে আপডেট হৈ যাব এইটো পিছতে পাৰ্টনাৰ ভেৰিফাইডো আহি নাই থাকিব আগৰ পৰা তো এইটো পিছতে এইটো বি এনেবল হৈ যাব তো এইটো পিছতে এতিয়া মই আপোনালোকে ইউটিউব লাভ ভিডিঅ' দি থাম্বনেইলটো কেনেকুৱা লগাব এইটো দেখাই দিব তো মই ইয়াতে পেক কৰি দিব আৰু মই দিছোঁ দিওঁ এইটোতো প্লে ষ্ট'ৰতে পাই যাব আপুনি খান তাতে যাই কিনে ডাউনলোড কৰি ল'বি আৰু মই এতিয়া এ চি ডি লৈ যাই কিনে কেনেকুৱা থাম্বনেইল লগাব তো দেখাই দিব মহিলাৰ ভিডিঅ'ছ কাৰণ চব খুলি নাই আছে তো ইয়াতে মই এনেই আপুনি কাংগে দেখাবলৈ এটা ভিডিঅ'চ দিয়ে এটা ভিডিঅ'চ থাম্বনেইলটো কেনেকুৱা লগাব দেখাই দিব তো ইয়াতে ভিডিঅ'চ একটাতে মই ক্লিক কৰি দিব এইটোলা থাম্বনেইল আলি দিব মই তো ইয়াতে ভিডিঅ'চলা ওপৰ বালি পেঞ্চিললা চাইন এটা আছে তো ইয়াতে ক্লিক কৰি দিব আৰু লেফ্ট টপ পালি পেঞ্চিল চাইন দেখি আছে ইয়াতে আৰু ক্লিক কৰি দিব এইটো পিছতে এনেকুৱা খুলি নাহিব তো মোক ইয়াতে
custom thumbnail likhina ase to yate click kuri dibo etu bichite yate moi already banai na ase thumbnail do to etu moi yate ra select kuri dise to yate yate upper wale select likhina ase to yate click kuri dibo etu bichite aro yate upper de save likhina ase to yate save kuri dibo to yate niga save ho jaise to apni ami lakha bole mon jaise bole to eniga moi tikai ta nishna kuri lobi aro etia nishna videos kan ani ta yo moi to apni an mula sati ponai ta gibi aro next video ni mi de enjoy kuri ta gibi aro so manogi take care and bye bye.